Namaskar, আজি ঘোষণা কৰা হল উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ বিশেষ পৰীক্ষাৰ ফলাফল আৰু দেখা গৈছে ফলাফল অনুসৰি ৰাজ্যৰ কেৱল 4খন জিলাৰ হে উত্তীৰ্ণ হাৰ 100%. আনহাতে ফলাফল তালিকাৰ অন্তিম স্থানত কামৰূপ মহানগৰ জিলা আৰু তাৰ বিপৰীতে 4খন জিলা প্ৰমাণে যোৰহাট বঙাইগাঁও দক্ষিণ হালমৰা আৰু উদালগুৰি জিলাৰ প্ৰায় 100% উত্তীৰ্ণ হাৰ দেখা গৈছে আমি জনা গৈছো এই মুহূৰ্তত এই বিশেষ বাতৰিটোৰ সবিশেষ ঘোষণা হল উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ বিশেষ পৰীক্ষাৰ ফলাফল ৰাজ্যৰ 4খন জিলাৰ উত্তীৰ্ণ হাৰ 100% ফলাফলৰ তালিকাৰ অন্তিম স্থানত কামৰূপ মহানগৰ জিলা মহানগৰীৰ 13গৰাকী পৰীক্ষাৰ্থীৰ মাত্ৰ এগৰাকী পৰীক্ষাৰ্থীহে উত্তীৰ্ণ কামৰূপ গ্ৰাম্যৰ সৰ্বাধিক সংখ্যাৰ পৰীক্ষক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল এই পৰীক্ষাত আনহাতে ঘোষিত ফলাফল অনুসৰি ৰাজ্যৰ 4খন জিলা ক্ৰমানে বঙাইগাঁও যোৰহাট দক্ষিণ হালমৰা আৰু উদালগুৰি জিলাৰ 100% শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হবলৈ সক্ষম হৈছে আমি জনাই গৈছো সমদৰ্শকক যে তাৰ বিপৰীতে কামৰূপ মহানগৰৰ ফলাফল প্ৰকাশিত তালিকাৰ সৰ্বনিম্ন স্থানত আছে উত্তীৰ্ণ হাৰ কেৱল মাত্ৰ 7.69% 10 অক্টোবৰৰ পৰা 11 নৱেম্বৰলৈ অনুষ্ঠিত হৈছিল এই পৰীক্ষা আৰু এই পৰীক্ষাৰ ফলাফল www.ahsec.assam.gov.in ৱেবছাইটত উপলব্ধ আনহাতে সৰ্বমুঠ 1414গৰাকী প্ৰাৰ্থীয়ে অৱতীৰ্ণ হৈছিল এই পৰীক্ষাত আৰু এই পৰীক্ষাত কামৰূপ গ্ৰাম্যৰ সৰ্বাধিক সংখ্যা পৰীক্ষাটি অৱতীৰ্ণ হৈছিল 127গৰাকী পৰীক্ষাৰ্থীৰ 101গৰাকী সাফল্য লাভ কৰে এই পৰীক্ষাত আমি জনাই গৈছো তিনিজন নিজৰ প্ৰত্যেকগৰাকী দৰ্শকক যিহেতু আজি ঘোষণা কৰা হল উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল আৰু ৰাজ্যত দেখা গল কেৱল 4খন জিলাৰহে উত্তীৰ্ণ হাৰ 100% আৰু সেই জিলাকেইখন হৈছে ক্ৰমানে বঙাইগাঁও যোৰহাট দক্ষিণ হালমৰা আৰু উদালগুৰি এই 4খন জিলাৰ 100% শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হবলৈ সক্ষম হৈছে তাৰ বিপৰীতে ফলাফলৰ তালিকাৰ অন্তিম স্থানত কামৰূপ মহানগৰ জিলা মহানগৰৰ 13গৰাকী পৰীক্ষাৰ্থীৰ মাত্ৰ এগৰাকী পৰীক্ষাৰ্থীহে উত্তীৰ্ণ হয় কামৰূপ গ্ৰাম্যৰ সৰ্বাধিক সংখ্যক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল এই পৰীক্ষাত আৰু দেখা গৈছে কামৰূপ মহানগৰৰ ফলাফল প্ৰকাশিত তালিকাৰ সৰ্বনিম্ন স্থানত আছে উত্তীৰ্ণ হাৰ কেৱল মাত্ৰ 7.69% আমি জনাই আছো সমদৰ্শকক আজি ঘোষণা কৰা হল উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ বিশেষ পৰীক্ষাৰ ফলাফল আৰু এই পৰীক্ষাত ৰাজ্যৰ কেৱল 4খন জিলাৰহে উত্তীৰ্ণ হাৰ 100%